নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক বাংলাদেশৰ খবৰ যোৱা আগষ্টৰ পাঁচ তাৰিখৰ পৰা অবিৰত গতিত বাংলাদেশৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ আপোনালোকক জনাই আছোঁ আৰু আজিৰ আপডেট কেইটা জনাব বিচাৰিছোঁ তাৰ সমান্তৰালকৈ এটা প্ৰাসংগিক প্ৰশ্ন যিটো প্ৰশ্ন যদিহে যিটো প্ৰশ্ন হৈছে যদিহে বাংলাদেশে যদিহে বাংলাদেশে বিচাৰে শ্বেইখ হাছিনাক তেতিয়া ভাৰতবৰ্ষৰ কি পদক্ষেপ হ'ব যদি প্ৰত্যৰ্পণ বিচাৰে বাংলাদেশে শ্বেইখ হাছিনাৰ এক্সট্ৰাডায়েট কৰাটো বিচাৰে তেতিয়া ভাৰতবৰ্ষৰ কৃপ কি পদক্ষেপ হ'ব কাৰণ ভাৰতবৰ্ষ আৰু বাংলাদেশৰ মাজত প্ৰত্যৰ্পণ চুক্তি আছে প্ৰত্যৰ্পণ চুক্তি দুয়োখন দেশৰ মাজতে আছে এক্সট্ৰা ডিচন টি টি আছে তৃতি আছে কোনোবা যদি বাংলাদেশৰ অপৰাধী ভাৰতত আত্মগোপন কৰি থাকে আৰু বাংলাদেশে সেই অপৰাধীজনক বিচাৰে ভাৰতে সেই অপৰাধীজন বিচাৰি বাংলাদেশক গতাব লাগে আৰু অনুৰূপ ধৰণে বাংলাদ ভাৰতেও বাংলাদেশৰ পৰা অপৰাধী বিচাৰিব পাৰে যদিহে ভাৰতৰ অপৰাধী বাংলাদেশত আত্মগোপন কৰি আছে যি কি নহওক ডাঙৰ প্ৰশ্নটো যদিহে অনাগত সময়ত হাছিনাক বিচাৰে বাংলাদেশে ভাৰতৰ পদক্ষেপ কি হ'ব তেতিয়া আৰু এই যি বিচৰা বাংলাদেশক বাংলাদেশে শ্বেখ হাছিনাক বিচৰাৰ এক ইংগিত কিন্তু বৰ্তমানৰ যিজন ডিফেক্ট' ফৰেইন মিনিষ্টাৰ টৌহিদ হুছেইন তেওঁ কিন্তু তেনেধৰণৰ এক ইংগিত বহন কৰিছে তৌহিদ হুছেইন হৈছে অন্তৰ্ব্তীকালীন চৰকাৰখনৰ বিদেশ বিভাগৰ মুৰব মুৰববী এডভাইজৰ ফৰেইন মিনিষ্ট্ৰীৰ তেওঁৰ এডভাইজৰ যি কি নহওক আজিৰ দিনটোত আন এক গুৰুত্বপূৰ্ণ ঘটনা পৰিলক্ষিত হ'ল আমি লিখিছোৱেই ইউনিছে ডক্টৰ মহম্মদ ইউনিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ ফোন কৰিলে দায়িত্ব লোৱাৰ পিছত দেশখনৰ দায়িত্ব লোৱাৰ পিছত অন্তৰ্তীকালী অন্তৰ্বৰ্তীকালীন চৰকাৰখনৰ দায়িত্ব লোৱাৰ পিছত ডঃ ইউনিছে প্ৰথমবাৰৰ কাৰণে নৰেন্দ্ৰ মোদীক ফোন কৰিছে আঠ আগষ্ট তাৰিখে তেওঁ শপতগ্ৰহণ কৰিছিলে আজি ষোল্ল আগষ্ট অৰ্থাৎ আঠ দিনৰ পিছত শপত গ্ৰহণ কৰাৰ পিছ অষ্ট শপত গ্ৰহণ কৰাৰ অষ্টমটো দিনত তেওঁ প্ৰধানমন্ত্ৰীগৰাকীলৈ ফোন কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই কথা টুইটাৰত উল্লেখ কৰিছে একছত তেওঁ মন্তব্যৰ যোগেদি উল্লেখ কৰিছে আৰু তেওঁ কৈছে ইউনিছক তেওঁ আহ্বান জনালে যাতে তেওঁ বাংলাদেশৰ অৰ্থাৎ ইউনিছে বাংলাদেশৰ হিন্দুসকলৰ সুৰক্ষা সুনিশ্চিত কৰে আৰু এই কথাও তেওঁ একছৰ যোগেদি ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে জনাইছে গতিকে আজিৰ দিনটোত এটা ডাঙৰ ডেভেলপমেণ্ট সেয়া হৈছে ইউন ডক্টৰ ইউনিছে প্ৰধানমন্ত্ৰীৰ সৈতে টেলিফোনত বাৰ্তালাপ কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ সৈতে টেলিফোনত বাৰ্তালাপ কৰিছে কৰিলে ইয়াৰ পূৰ্বে যেতিয়া যিদিনাখন ডক্টৰ ইউনিছে শপত লৈছিল সেইদিনাখন ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইউনিছক অভিনন্দন জ্ঞাপন কৰিছিলে আৰু সেইদিনাখনো ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছিল ইউনিছক হিন্দুসকলৰ সুৰক্ষা প্ৰদান কৰিবলৈ আৰু পোন্ধৰ আগষ্টৰ দিনাখন লালকিল্লাৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে অনুৰূপ আহ্বান জনালে তেওঁ উদ্বিগ্নতা প্ৰকাশ কৰিলে বাংলাদেশৰ হিন্দুসকলৰ পৰিস্থিতিক লৈ আৰু সুৰক্ষা সুনিশ্চিত কৰাৰ দাবী তেওঁ লালকিল্লাৰ সেই মচনদৰ পৰা লালকিল্লাৰ সেই সেই স্থানৰ পৰা তেওঁ যি স্থানৰ পৰা ভাষণ দিছিলে সেই স্থানৰ পৰা সেই আহ্বান তেওঁ জনালে যি কি নহওক যি কি নহওক বা বাংলাদেশৰ অৱস্থা সাময়িকভাৱে পুনৰ স্বাভাৱিক হোৱাৰ দিশে গতি কৰিছে কিন্তু ক'ৰবাত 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 বিক্ষিপ্ত হিন্দুৰ ওপৰত আক্ৰমণৰ ঘটনা চলি আছে কালিৰ দিনটো পোন্ধৰ আগষ্টৰ দিনটো বাংলাদেশৰ কাৰণে গুৰুত্বপূৰ্ণ দিন আছিলে ভাৰতবৰ্ষৰ সৈতে যি সংঘাত সৰুকৈ হ'লেও ভাৰতবৰ্ষৰ সৈতে অন্তৰ্ব্তী চৰকাৰখনৰ মটৰ অমিল কালিৰ পৰা আৰম্ভ হ'ল পোন্ধৰ আগষ্ট তাৰিখৰ পৰা আৰম্ভ হ'ল এতিয়া প্ৰশ্ন হয় কেনেকৈ পোন্ধৰ আগষ্টৰ তাৰিখটো বাংলাদেশৰ কণ্টে সমসাময়িক ৰাজনীতিৰ কাৰণে গুৰুত্বপূৰ্ণ কাৰণ এই দিনটোতে বাংলাদেশৰ প্ৰতিষ্ঠাপক বা প্ৰথমজন প্ৰধানমন্ত্ৰী শ্বেখ মুজিবুৰ ৰহমানক ৰহমানৰ মৃত্যু হৈছিল সেনাৰ আক্ৰমণৰ সন্মুখীন হোৱাৰ পিছত তেওঁৰ মৃত্যু হৈছিল সেনাৰ গুলীত তেওঁ মৃত্যুক সাৱটি ল'বলগীয়া হৈছিল মধ্যম বৰ্গৰ মিডিল লেভেলৰ এছাম সেনাৰ বিষয়াই তেওঁৰ বত্ৰিছ ধানমন্ত্ৰীৰ সেই বাসগৃহত প্ৰৱেশ কৰি তেওঁক তেওঁক গুলিয়াইছিলে আৰু সেই গুলীৰ ফলতে তেওঁ মৃত্যু হৈছিলে এই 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 যি ঘটনা শ্বেখ মুজিবুৰ ৰহমানৰ মৃত্যুৰ যি ঘটনা সেই ঘটনাৰ সন্দৰ্ভত আমি ইতিমধ্যেই বিশ্লেষণ কালি প্ৰদান কৰিছিলোঁৱেই সেই বিশ্লেষণৰ লিংক আমি কমেণ্ট ছেকশ্যনত দি দিম আপোনালোকে ৰেফাৰেন্সৰ কাৰণে সেই লিংকটো সেই লিংক খুলি কেনেকৈ মুজিবুৰ ৰহমানক মৃত্যু হৈছিলে তেওঁক কেনেকৈ আক্ৰমণ কৰা হৈছিল সেই বিষয়ে সবিস্তাৰে বিশ্লেষণ পাব আৰু সেই বিশ্লেষণ চাব পাৰিব যি কি নহওক পোন্ধৰ আগষ্টৰ দিনটোলৈ পুনৰ ঘূৰি আহিছোঁ পোন্ধৰ আগষ্টৰ দিনটোক বাংলাদেশ চৰকাৰে যেতিয়া শ্বেইখ হাছিনাৰ প্ৰধানমন্ত্ৰী আছিলে তেতিয়া বাংলাদেশত এই দিনটো আছিলে পাব্লিক হলিডে বন্ধৰ দিন আৰু বাংলাদেশত এই দিনটোক দুখৰ দিন নেশ্যনেল মৰ্ণিং ডে' হিচাপে স্মৰণ কৰা হয় ৰাষ্ট্ৰীয় দুখৰ দিন হিচাপে স্মৰণ কৰা হয় কাৰণ এই দিনটোতে তেওঁলোকৰ প্ৰতিষ্ঠাপক বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমানৰ মৃত্যু হৈছিল কিন্তু যেতিয়া নতুন অন্তৰ্ব্তীকালীন চৰকাৰখন আহিলে তেওঁলোকে এই যি পৰম্পৰা এই পৰম্পৰা প্ৰত্যাহাৰ কৰিলে ইউনিছ'ৰ চৰকাৰখনে অন্তৰ্ব্তীকালীন ব্যৱস্থাটোৱে তন্ত্ৰটোৱে এই যি পৰম্পৰা পৰম্পৰা প্ৰত্যাহাৰ কৰিলে অৰ্থাৎ পোন্ধৰ আগষ্টৰ দিনটোত সেইধৰণে স্মৰণ কৰা নহ'ব দেশবাসীয়ে বাংলাদেশবাসীয়ে সেইধৰণে এই দিনটোক স্মৰণ নকৰিব কিন্তু দেখা পোৱা গ'ল ভাৰতবৰ্ষৰ প্ৰায় ভাৰতবৰ্ষৰ পৰাই শ্বেখ হাছিনাই বাংলাদেশৰ নাগৰিকক বাংলাদেশৰ নাগৰিকক বাংলাদেশৰ নাগৰিকক এক আহ্বান জনালে এক এপীল কৰিলে এপীল কাৰ যোগেদি কৰিলে এপীল কৰিলে তেওঁৰ পুত্ৰ সাজিব ৱাজিদ জয় মাৰ্কিন যুক্তৰাষ্ট্ৰত বসবাস কৰা তেওঁৰ পুত্ৰ সাজিব ৱাজেদ জয়ৰ এক্স একাউণ্টৰ যোগেদি তেওঁ আহ্বান জনালে বাংলাদেশৰ নাগৰিকক ওলাই আহিবলৈ ওলাই আহি বত্ৰিছ ধান মন্দিৰ সেই ঘৰটোলৈ যাবলৈ আহ্বান জনালে আৰু সমগ্ৰ বাংলাদেশৰ লোকক পোন্ধৰ আগষ্টৰ দিনটোক দুখৰ দিন হিচাপে স্মৰণ কৰাৰ আহ্বান তেওঁ জনালে আৰু সেই সেই আহ্বানকেই সহজভাৱে গ্ৰহণ কৰিব পৰা নাই ডক্টৰ মহম্মদ ইউনুছৰ চৰকাৰে যিগৰাকী বিদেশ মন্ত্ৰী ডি ফেক্ট' ফৰেন মিনিষ্টাৰ তৌহিদ হুছেইন তেওঁ বি এন পিৰ যেতিয়া চৰকাৰ আছিলে খালিদা জীয়ে যেতিয়া প্ৰধানমন্ত্ৰী হৈ আছিলে তেতিয়া বিদেশ সচিব আছিলে এইবাৰ তেওঁ ডি ফেক্ট' বিদেশ মন্ত্ৰী তেওঁ স্পষ্ট কৰিছে তেওঁ বাংলাদেশে ভাৰতবৰ্ষত ভাৰতবৰ্ষৰ পৰা শ্বেইখ হাছিনাই এনেধৰণৰ বাৰ বাৰ্তা প্ৰদান কৰাটো সহজভাৱে গ্ৰহণ কৰা নাই তেওঁ ভাৰতবৰ্ষৰ যিগৰাকী ঢাকাত ৰাষ্ট্ৰদূত প্ৰণয় বাৰ্মা প্ৰণয় বাৰ্মাক কল কৰিছে চামন কৰিলে বিদেশ মন্ত্ৰণালয়লৈ আৰু চামন কৰি তেওঁলোকৰ যি অসমি সেই অসন্তুষ্টি প্ৰকাশ কৰিলে আৰু ভাৰতৰ মাটিৰ পৰা শ্বেখ হাছিনাক এনেধৰণৰ কাম কৰিবলৈ অনুমতি দিয়াটোক তেওঁলোকে গ্ৰহণ কৰা নাই তেওঁ লগতে ক'লে তেওঁ লগতে ক'লে যদিহে কালিলৈ শ্বেখ হাছিনাৰ প্ৰত্যাৰ্পণ এক্সট্ৰা ডিচন বাংলাদেশে বিচাৰে তেতিয়া ভাৰতবৰ্ষই কি কৰিব ভাৰতবৰ্ষই এতিয়ালৈকে শ্বেইখ হাছিনা ভাৰতবৰ্ষত আছে সেই কথা ভাৰতবৰ্ষই ৰাজহুৱা কৰিছে কিন্তু কি কিভাৱে আছে ৰিফিউজি হিচাপে আছে নে অন্য ধৰণে আছে সেই কথা কিন্তু ভাৰতবৰ্ষই এতিয়াও স্পষ্ট কৰা নাই যি হুংকাৰ দিছে পাকিস্তানৰ বাংলাদেশৰ ডিফেক্ট' বিদেশ মন্ত্ৰীগৰাকীয়ে সেই হুংকাৰৰ প্ৰত্যুত্তৰ কিন্তু ভাৰতবৰ্ষই এতিয়ালৈকে দিয়া নাই প্ৰত্যৰ্পণৰ সম্পূৰ্ণ অৱকাশ আছে শ্বেইখ হাছিনাৰ শ্বেইখ হাছিনাক বাংলাদেশে বিচাৰিব পাৰে শ্বেইখ হাছিনা বাংলাদেশলৈ ঘূৰি যায় নে নাযায় ভাৰতবৰ্ষই শ্বেইখ হাছিনাক বাংলাদেশলৈ পুনৰ প্ৰেৰণ প্ৰেৰণ কৰে নে নকৰে সেয়া পিছৰ কথা কিন্তু অৱকাশ আছে বাংলাদেশে শ্বেইখ হাছিনাক বিচাৰাৰ কাৰণ ইতিমধ্যেই তেওঁৰ বিৰুদ্ধে চাৰিটা গোচৰ ৰুজু হৈছে তেওঁই নহয় তেওঁৰ যিগৰাকী গৃহমন্ত্ৰী আছিল আছাদুজামান খান আৰু অন্যান্য তেওঁৰ কেবিনেটৰ তেওঁৰ যিসকল ঘনিষ্ঠ ব্যক্তি আছিল তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু গোচৰ সৰু সুৰা গোচৰ নহয় হত্যাৰ গোচৰ শ্বেইখ হাছিনাৰ বিৰুদ্ধে ৰুজু হৈছে গতিকে যিহেতু সেই ধৰণৰ অপৰাধী বা অভিযুক্ত হিচাপে হত্যাৰ অভিযুক্ত হিচাপে যিহেতু গণ্য কৰিছে বাংলাদেশৰ অন্তৰ্ব্তীকালীন চৰকাৰখনে শ্বেইখ হাছিনাক গতিকে শ্বেইখ হাছিনাৰ প্ৰত্যৰ্পণ কিন্তু বিচাৰাৰ পূৰ্ণ সম্ভাৱনা আছে শীঘ্ৰে সেই প্ৰত্যৰ্পণ শ্বেইখ হাছিনাৰ বিচাৰিব পাৰে বাংলাদেশে তেনে ক্ষেত্ৰত ভাৰতবৰ্ষই কি অৱস্থিতি লয় সেয়া লক্ষণীয় হ'ব আৰু এটা কথা মন কৰিব আৱামী লীগৰ যিটো আৱামী লীগৰ যিটো অফিচিয়েল এক্স একাউণ্ট সেই একাউণ্টটোত কিন্তু শ্বেইখ হাছিনাক প্ৰাক্তন প্ৰধানমন্ত্ৰী বুলি বুলি উল্লেখ কৰা হোৱা নাই তেওঁক প্ৰধানমন্ত্ৰী বুলিয়েই উল্লেখ কৰা হৈছে গতিকে এক প্ৰকাৰ ক'ব লাগিব আৱামী লীগ আৱামী লীগৰ আৱামী লীগে তেওঁক প্ৰাক্তন হিচাপে গণ্য কৰা নাই আৰু তেওঁৰ পুত্ৰ শ্বেখ হাছিনাৰ পুত্ৰ ছাজিব ৱাজেদ ৱাজিদৰ যিটো একাউণ্ট সেই একাউণ্টটোত তেওঁক নিজকে যিটো ইনফৰ্মেশ্যন এণ্ড টেকন'লজি মিনিষ্ট্ৰি আছে সেই মিনিষ্ট্ৰিটোৰ পৰামৰ্শদাতা হিচাপে নিজকে উল্লেখ কৰিছে নিজৰ বায়'ডেটাত সেইখিনি কথা লিখিছে গতিকে এক প্ৰকাৰ তেওঁলোকে চৰকাৰখনৰ পৰা ধৰি লৈছে তেওঁলোকক চৰকাৰখনৰ পৰা অবৈধভাৱে আঁতৰোৱা হ'ল গতিকে তেওঁলোকেই চৰকাৰখন চলাই আছে ডিফেক্ট' বা বিদেশৰ পৰা চলাই থাকিলেও ইন একজাইল চলাই আছে বুলি তেওঁলোকেও ভাবিবলৈ লৈছে কিন্তু আমি পুনৰ পোন্ধৰ আগষ্টৰ যদি প্ৰসংগটোলৈ আহোঁ শ্বেইখ হাছিনাৰ আহ্বানক সৰুগত কৰি আৱামী লীগৰ কিছুলোক বত্ৰিছ ধানমণ্ডি পাইছিলগৈ আৰু বিভিন্ন সংবাদ পত্ৰত প্ৰকাশ পোৱা মতে পোন্ধৰ আগষ্টৰ দিনটোত আৱামী লীগৰ যিসকল যিসকল নেতা বা কৰ্মী আছে তেওঁলোকে কাউণ্টাৰ কো কৰিব বিচাৰিছিলে অভ্যুত্থান তেওঁলোকৰ যোগেদি পুনৰ এই এক অভ্যুত্থান কৰিব বিচাৰিছিলা ছাত্ৰৰ অভ্যুত্থানৰ কাৰণে তেওঁলোকৰ তেওঁলোকৰ যিজন নেত্ৰী তেওঁ পলায়ন কৰিবলগীয়া হ'ল গতিকে তেওঁলোকে এতিয়া আৱামী লীগৰ সদস্যসকলে এতিয়া কাউণ্টাৰ অভ্যুত্থান প্ৰতি অভ্যুত্থানে কৰি পুনৰ দেশ নিজৰ হাতলৈ অনাৰ এক চেষ্টা চলাইছিলে কিন্তু সেই চেষ্টাত তেওঁলোক সফল নহ'ল কাৰণ তেওঁলোকে সেই চেষ্টা চলোৱাৰ আগতেই বি এন পি বা আৱামী লীগৰ বিৰুদ্ধাচৰণ কৰা লোকসকল সষ্টম হৈ আছিলে উদাহ উদাহৰণস্বৰূপে ধানমন্দি বত্ৰিছ ধানমন্দিত চাৰিও দিশে বেৰিকেড সেনাই লগাইছিল বি জি বি মোতায়ন আছিলে বাংলাদেশ বৰ্ডাৰ গাৰ্ডছ বাংলাদেশ আছিলে ৰেপিড একচন বেটেলিয়ান তাত উপস্থিত আছিলে আৰু তাৰ সমান্তৰালকৈ বি এন পিৰ ভলণ্টিয়াৰ্ছ জামাত ইছলামৰ ক্ষমা কৰিব ভলণ্টিয়াৰ্ছ সেই স্থানত উপস্থিত আছিলে গতিকে কাউণ্টাৰ কু কৰাৰ কৰিবলৈ তেওঁলোকক দিয়া নহ'ল গতিকে আজিৰ দিনটোৰ এইকেইটা আছিল বাংলাদেশৰ বাংলাদেশ সন্দৰ্ভত ডেভলপমেণ্ট প্ৰথমটো আৰু অন্যতম ডেভেলপমেণ্টটো হৈছে ডক্টৰ ইউনিচেফ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক ফোন কৰিলে বাৰ্তালাপ কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে জনোৱা মতে ইউনিচক কোৱা হ'ল বাংলা হিন্দু বাংলাদেশীসকলৰ যি সুৰক্ষা সেয়া সুনিশ্চিত কৰক আৰু দ্বিতীয়তে প্ৰাসংগিক প্ৰশ্নটো যদিহে শ্বেখ হাছিনাক বাংলাদেশে বিচাৰে তেতিয়া ভাৰতবৰ্ষৰ কি ভূমিকা হ'ব শ্বেখ হাছিনাক ভাৰতবৰ্ষই বাংলাদেশলৈ প্ৰেৰণ কৰিব বাংলাদেশক গতাই দিব নে শ্বেইখ হাছিনাই যাতে ভাৰতবৰ্ষ ত্যাগ কৰি আন এক তৃতীয় দেশলৈ যায় সেই ক্ষেত্ৰত পথ প্ৰশস্ত কৰিব কিন্তু এতিয়ালৈকে যি খবৰ আহিছে মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু গ্ৰেট ব্ৰিটেইনে শ্বেইখ হাছিনাক আশ্ৰয় নিদিয়াৰে সিদ্ধান্ত গ্ৰহণ কৰিছে তেনেস্থলত তেওঁ ফিনলেণ্ড যাব নে ইউৰোপৰ আন দেশলৈ যাব সেয়া লক্ষণীয় হ'ব কিন্তু ভাৰতবৰ্ষ এতিয়ালৈকে তেওঁ ভাৰতবৰ্ষতে আছে শ্বেইখ হাছিনা প্ৰথম কথা দ্বিতীয় কথা বাংলাদেশত তেওঁ অভিযুক্ত হত্যাৰ গোচৰত অভিযুক্ত যদিহে বাংলাদেশে বিচাৰে হত্যাৰ গোচৰত অভিযুক্ত এগৰাকী ব্যক্তি ভাৰতবৰ্ষত আত্মগোপন কৰি আছে আশ্ৰয় লৈ আছে আৰু তেওঁ ভাৰতবৰ্ষত আত্মগোপন কৰি থকাৰ কথাটো ভাৰতবৰ্ষৰ প্ৰশাসনে জানে ভাৰতবৰ্ষৰ শীৰ্ষ চৰকাৰৰ শীৰ্ষ নেতৃত্বই জানে ইতিমধ্যে তেওঁলোকে ৰাজহুৱাকৈ কৈছে শ্বেইখ হাছিনা ভাৰতবৰ্ষত আছে বুলি তেনেস্থলত তেনেস্থলত ভাৰতবৰ্ষক যদি এখন পত্ৰ লিখে শ্বেইখ হাছিনাক বিচাৰি ভাৰতবৰ্ষৰ তেতিয়া কি পদক্ষেপ গ্ৰহণ কৰিব ইয়ালৈ সেয়া হ'ব লক্ষণীয় প্ৰিয়দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণে শিৰোনাম দখল কৰি থকাৰ কাৰণে আৰু তাৰ তদুপৰি বাংলাদেশ সন্দৰ্ভত যিসমূহ বাতৰি আমাৰ হাতলৈ আহিছে সেই বাতৰিসমূহৰ আঁৰৰ বাতৰিও আঁৰৰ কাহিনীও আপোনালোকক জনাইছোঁ আৰু প্ৰতিটো বাতৰি বিশ্লেষণ কৰিবলৈ আমি প্ৰয়াস কৰিছোঁ আমাৰ বিশ্লেষণ কেনে পাইছে আপোনালোকে জনাব অনাগত সময়ত কি বিষয়ত আপোনালোকে বিশ্লেষণ বিচাৰে কি ধৰণে বিশ্লেষণ বিচাৰে আমাৰ পৰা সেই বিষয়ে জনাব তাৰ সমান্তৰালে আমাৰ এই বিশ্লেষণ সন্দৰ্ভত মন্তব্য কৰক প্ৰত্যুত্তৰ দিয়ক আপোনালোকৰ মন্তব্য প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি বাংলাদেশৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ এট ইন অসম নৰ্থ ইষ্ট প্ৰত্যুত্তৰৰ মন্তব্য দিবলৈ প্ৰৱেশ কৰক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত ইউটিউব আৰু ফেচবুকৰ কমেণ্ট ছেকশ্যনত মন্তব্য দিব পাৰিব আৰু দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ এট ইন অসম নৰ্থ ইষ্ট